মৃত্যু হৈছে কৰোনাত মৃত্যু হোৱা লোক চাৰিজন যোৰহাটৰ উপেন বৰা বিশ্বনাথৰ অঞ্জলি দাস গোৱালপাৰাৰ অশোক কুমাৰ দাস আৰু শোণিতপুৰৰ পুষ্প দেৱী দুধেৰিয়া ৰাজ্যত কৰোনাত মৃত্যুৰ সংখ্যা 1024 জনলৈ বৃদ্ধি পাইছে মঙলবাৰৰ দিনটোত ৰাজ্যত কৰোনাত আক্ৰান্ত হয় 75 গৰাকী লোক কামৰূপ মহানগৰ জিলাত কৰোনাত আক্ৰান্ত হৈছে 31 জন পুনৰবাৰ জনাইছো 24 ঘণ্টাত ৰাজ্যত কৰোনাত আৰু চাৰিজন লোকৰ মৃত্যু কৰোনাত মৃত্যু হোৱা লোক চাৰিজন যোৰহাটৰ উপেন বৰা বিশ্বনাথৰ অঞ্জলি দাস গোৱালপাৰাৰ অশোক কুমাৰ দাস আৰু শোণিতপুৰৰ পুষ্প দেৱী দুধেৰিয়া ৰাজ্যত কৰোনাত মৃত্যুৰ সংখ্যা 1024লৈ বৃদ্ধি মঙলবাৰৰ দিনটোত ৰাজ্যত কৰোনাত আক্ৰান্ত হয় 75 গৰাকী লোক কামৰূপ মহানগৰ জিলাত কৰোনাত আক্ৰান্ত 31 জন লোক